যুৱকসকল যথেষ্ট কিছুমানে সুধিছে মই খঙাল হৈছোঁ নেকি যুৱকসকল খঙাল হৈ গৈছে মানুহে মোক কৈছে দাদা জিকা পিছত আকৌ এবাৰ আহিব জিকা পিছত আমাক পাহৰি নাযাব মই দুহেজাৰ বাইছ চনৰ পৰাই বৰ্তমানৰ ৰাজ্য চৰকাৰক অৱগত কৰাই আছিলোঁ যে গুৱাহাটী মহানগৰীত বায়ু প্ৰদূষণ এটা ডাঙৰ সমস্যা হৈ গৈছে যাৰ ফলত আপোনাৰ আৰু মোৰ স্বাস্থ্যতো প্ৰভাৱ পেলাবই কিন্তু যিসকলে ৰাস্তাত কাষত থাকে চাফাই কৰ্মচাৰীসকল ট্ৰেফিক পুলিচমেন যিসকলৰ গোটেই কামটোৱেই বাহিৰত আজি তেওঁলোকৰ কি অৱস্থা হ'ব হস্পিটেলৰ ভিতৰত থকা মৰিজসকলৰ কি অৱস্থা হ'ব কিন্তু আমাৰ সৰু ল'ৰা ছোৱালী যিখন স্কুলত যায় যিসকলৰ এস্থামা প্ৰব্লেম আছে তেওঁলোকৰ কি হ'ব তো এই যে আমাৰ বায়ু প্ৰদূষণ আমাৰ স্বাস্থ্যৰ ওপৰত এটা বেয়া প্ৰভাৱ পেলায় এই কথালৈ মই প্ৰথমবাৰ প্ৰায়ে মই বৰ্তমান চৰকাৰক অৱগত কৰাই আছোঁ বিভিন্ন ৰাজ্যত বিভিন্ন কাৰণ থাকে যাৰ ফলত বায়ু প্ৰদূষণ বৃদ্ধি পায় কিন্তু গুৱাহাটী মহানগৰীত আমিতো আজিৰ পৰা দহ বছৰ আগতো বায়ু প্ৰদূষণলৈ ইমান শংকিত হোৱা নাছিলোঁ আজিৰ পৰা ছয় সাত বছৰলৈকেও আমি ইমান শংকিত হোৱা নাছিলোঁ কিন্তু হৈছোঁ যদি প্ৰায় আমাৰ ডাটামতে চাই আমি বাইচনৰ পৰাই আমি হৈছোঁ আৰু গুৱাহাটী মহানগৰীত বায়ু প্ৰদূষণ বৃদ্ধি পোৱা কাৰণটোৱে হৈছে যি আনচাইণ্টিফিকভাৱে আজি ইয়াত কনষ্ট্ৰাকশ্যন পি ডব্লিউ ডি বিভাগে কৰি আছে যিদৰে তেওঁলোকে আপোনালোকে চাওক গুৱাহাটী হাইৱেত এই যে ফ্লাইঅভাৰ যে বনাই আছে তাৰ গোটেই যে বালি তাৰ ধূলি এইখিনি যে ইয়াত চিমেণ্টবোৰ যে ইউজ কৰা গৈছে যিদৰে নিয়ন্ত্ৰণ কৰি ৰাখিব লাগে যিদৰে ডাষ্ট মেনেজমেণ্ট কৰি ৰাখিব লাগে বৰ্তমান চৰকাৰে কৰা নাই আৰু পি ডব্লিউ ডি বিভাগৰ দায়িত্বত কোন আছে মুখ্যমন্ত্ৰী আজি গুৱাহাটীৰ প্লেনিঙৰ ক্ষেত্ৰত আজি ইমান বছৰ আমাৰ দিনতো তেখেতে আছিলে আৰু গোটেই এইখিনি কথা প্ৰকৃতিৰ ওপৰত জলবায়ু পৰিৱৰ্তনৰ ওপৰত মানুহ ওপৰৰ স্বাস্থ্যৰ ওপৰত যে প্ৰভাৱ পেলায় আজিলৈকে তেওঁ চিন্তা কৰা নাই মই দুহেজাৰ বাইছ চনতো অৱগত কৰালোঁ মই দুহেজাৰ তেইছ চনতো অৱগত কৰালোঁ মই দুহেজাৰ চৌব্বিছ চনতো মই অৱগত কৰালোঁ এতিয়া মোৰ বিষয়টো হ'ল যে ইয়ালৈ মই বিশেষ ৰাজনীতি কৰিবলৈ বিচৰা নাই এইটো ডাঙৰ এটা সমস্যা ইয়াৰ কাৰণে এটা বিপ্লৱী চিন্তাধাৰা লাগিব ৰাইজৰ স্বাস্থ্যৰ কাৰণে আমি কম্প্ৰমাইজ কৰিব নোৱাৰোঁ আৰু যদি ভৱিষ্যত মই আপোনালোকৰ যোগেদি জনাই দিওঁ যদি এইখন চৰকাৰ বিজেপি চৰকাৰ যদি মোৰো যদি সহায় ল'বলৈ বিচাৰে মই এইখন বিজেপি ৰাজ্য চৰকাৰত মই সহায় কৰিবলৈ প্ৰস্তুত আছো আমি ভালকৈ আমি কেনেদৰে কাম কৰিব লাগে বায়ু প্ৰদূষণৰ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত যিহেতু যদি আপোনালোকে বায়ু প্ৰদূষণ তথ্যবোৰ চাই মাত্ৰ গুৱাহাটীৰ ভিতৰত নহয় অন্য অন্য নগৰতো এতিয়া বায়ু প্ৰদূষণ বৃদ্ধি পোৱা দেখা গৈছে ত' যদি চৰকাৰে বিচাৰে তেতিয়া ময়ো সহায় কৰিবলৈ মই প্ৰস্তুত হৈ আছোঁ আৰু এই যে আনচাইণ্টিফিক পি ডব্লিউ ডি বিভাগে যি ফ্লাইঅ'ভাৰ কামখিনি কৰি আছে তাত ঠিকাদাৰক আৰু ইঞ্জিনিয়াৰসকলক আৰু পি ডব্লিউ ডি বিভাগ আৰু বিভাগৰ দায়িত্ব থকা মুখ্যমন্ত্ৰীজনে গুৰুত্ব সহকাৰে গুৱাহাটী বাসিন্দাৰ ৰাইজৰ স্বাস্থ্যৰ কাৰণে চিন্তা কৰাটো উচিত এইটো খালী ধনী মানুহৰ সমস্যা নহয় ৰাস্তাত যিমান আমাৰ ঠেলা গাড়ী চলোৱা মানুহখিনি আছে ট্ৰেফিক নিয়ন্ত্ৰণ কৰা পুলিচসকল আছে তেওঁলোকৰ বাবে চিন্তা কৰাটো উচিত পোন্ধৰ বছৰ কংগ্ৰেছৰ চৰকাৰ আছিল আপোনাৰ পিতৃ মুখ্যমন্ত্ৰী আছিল তেওঁলোকৰ দিনতে যদি ফ্লাইঅভাৰ হ'ল দলংবোৰ থকা হ'লহেঁতেন তেতিয়াহ'লেতো আজি প্ৰয়োজন নহ'লে আজি ইমান বনাবলগীয়া কিয় হৈছে পোন্ধৰ বছৰ উন্নয়ন হ'ল কাৰণেতো বনাব লগা হৈছে গুৱাহাটীত ইমান ট্ৰেফিক জাম কিয় হ'ল আজি এইটো কোনে কোনে সুধিছে মই সুধিছোঁ আপুনি সুধিছে আপোনাৰ ওচৰত তথ্য আছে নেকি কি নাই হোৱা আপোনাৰ ওচৰত তথ্য আছে নেকি কি একো কাম হোৱা নাই সেইটোৱেতো আপুনি ক'লে সেইটোৱেতো আপুনি ক'লে মই সেইকাৰণে সুধিছোঁ কোনে সুধিছে যদি আপুনি ক'লেহেঁতেন যে বিজেপিটো অভিযোগ হয় যদি আপোনালোকে ক'লেহেঁতেন যে তথ্য মতে গভীৰ শেষক কৈছে তেতিয়া মই প্ৰশ্নৰ উত্তৰটো বেলেগ ধৰণৰ দিছোঁ সেইকাৰণে মই আপোনাক সুধিছোঁ এতিয়া এজন সাংবাদিকে মোক সুধিলে প্ৰশ্ন মই সাংবাদিকজনক সুধিলো যে কোনে সুধিছে যে এই যে এনেকুৱা যে একো হোৱা নাই যে আপুনি প্ৰশ্ন সুধিছে সাংবাদিকগৰাকীয়ে এটা বিশেষ চেনেলৰ সাংবাদিকগৰাকীয়ে ক'লে যে মই সুধিছোঁ ত' সেইটো বিশেষ চেনেল কোনটো হয়তো সকলোৱে গম পাই গৈছে আৰু সেইটো চেনেলৰ সেইটো প্ৰপেগেণ্ডা যদি সেই চেনেলৰ প্ৰপেগেণ্ডাত যিহেতু সেই চেনেলৰ পি ডব্লিউ ডি বিভাগৰ লগত সম্পৰ্ক আছে তেতিয়া মই যিমানে তথ্য দিওঁ মই যিমানে কথাবোৰ কওঁ সেই চেনেল এটা সেই সেই চেনেলৰ সেই চেনেল সেই সেই চেনেলৰ সেই চেনেলৰ সাংবাদিক এই মইতো হাঁহি আছোঁ সেই চেনেলৰ সাংবাদিক সেই চেনেলৰ সাংবাদিকগৰাকীতো এতিয়া মোৰ উত্তৰ দিয়াটোতো অলপ বাধা পাবই এতিয়া সেই চেনেলৰ মালিকে কেতিয়াবা বেলেগ সাংবাদিকসকলক কয় যে তোমাৰ মালিকক চিনি পাওঁ ময়ো সেই চেনেলৰ মালিকক চিনি পাওঁ কিন্তু তেওঁলোকে তেওঁলোকে সেই সেই সেইজনে মানে সেই চেনেলৰ সাংবাদিকক তাৰ চাকৰিৰ পৰা ওলাবও পাৰে কিন্তু সেই ক্ষমতা মোৰ ওচৰত নাই আৰু মই বিচৰাও নাই যে কোনোবা এজন সাংবাদিকৰ চাকৰি যায় অলৰেডি পল্লৱ লোচন দাসৰ নাম ল'লোঁ আজি বেচাৰা তাৰ টিকেটটো গুচি গ'ল মই সেই চেনেলটোও মই নাম লোৱা নাই মই সেই সাংবাদিকজনৰও নাম লোৱা নাই কিন্তু যাৰ মাত ওলাই আছে তাৰ পৰা আমি সকলো কথাবোৰ গম পাই গৈছোঁ মই এতিয়া কথাটো কৈছোঁ যে এই পি ডব্লিউ ডি ফ্লাইঅভাৰৰ কথাটো গুৱাহাটীৰ ৰাইজে কৈছে আমাক নালাগে গুৱাহাটী মানুহে কৈছে আমাক সুধিছে নেকি গুৱাহাটী মানুহে কৈছে যে আমাৰ যে কৃত্ৰিম বানপানী হয় আমাৰ নালাবোৰ চাফা কৰক আমাৰ ড্ৰেইনবোৰ চাফা কৰক মহিলাসকলে কৈছে যে আমি সুৰক্ষিত নহয় আমি ঘৰৰ পৰা ওলাই যোৱাৰ পিছত আমি নিজকে সুৰক্ষিত নিবিচাৰ আমি নাভাবোঁ এতিয়া ক্ৰাইম বৃদ্ধি হৈছে চেইন স্নেচিক বৃদ্ধি হৈছে আৰু চৰকাৰৰ ওচৰত টকা পইচা যথেষ্ট আছে নেকি এইখন চৰকাৰে কয় যে পাঁচ আমি যদি অ' পি এছ দিওঁ পাঁচ বছৰ আমি চৰকাৰ আমি বেংকৰাপ্ট হৈ যাওঁ যদি পইচা ইমানেই অভাৱ তে এক হাজাৰ কোটি টকা এটা ফ্লাইঅ'ভাৰ ওপৰত কিয় খৰচ কৰিছে যদি টকা অভাৱ নাই যদি বহুত টকা আছেতো কৰক মোৰ আপত্তি নাই এক হেজাৰ কোটি টকা এক হেজাৰ এনেকুৱা ফ্লাইঅ'ভ বনাওক কিন্তু টকাৰ অভাৱ আৰু এতিয়াতো আমি গম পাই গৈছোঁ কি গুৱাহাটী চাৰি যোৱা চাৰি বছৰৰ ভিতৰত আমাৰ জনসংখ্যা তেনেদৰে বৃদ্ধি হোৱা নাই আমাৰ গাড়ী মালিকসকলৰ সংখ্যা তেনেদৰে বৃদ্ধি হোৱা নাই তো ইমান বায়ু প্ৰদূষণ কিয় বৃদ্ধি হৈছে তো তাৰ কাৰণটোৱে হৈছে যে কনষ্ট্ৰাকশ্যনৰ লগত যি ডাষ্ট যি ধূলা ধূলিটো ওলায় সেইটো পি এম টু পইণ্ট ফাইভত বহুত কণ্ট্ৰিবিউট কৰে আৰু মই সেই চেনেলৰ সাংবাদিকগৰাকীক অলপ সুবিধা দিবলৈ মই ক'বলৈ বিচাৰিছোঁ যে যিদৰে মতা মাছ মাইকী মাছ যদিও সেই চেনেলে বহুত মোৰ মানে তলত দেখাবলৈ চেষ্টা কৰিলে কিন্তু যি কথাখিনি মোৰ আছিলে সঁচা আছিলে একেই সেই চেনেলসকলে যদি গৱীষেষকক সোধে মোক সুধিব নালাগে গৱীষেষকে সোধক যে গুৱাহাটীত বায়ু প্ৰদূষণ কিয় বৃদ্ধি পাইছে কনষ্ট্ৰাকশ্যন ডাষ্ট এটা ডাঙৰ এটা কাৰণ ওলাব আৰু আকৌ মোক কৈছোঁ যে মোৰ কথা মাত্ৰ ৰাজনীতি কৰিবলৈ নাই মই এতিয়াও কৈছোঁ যে এই বিষয় লৈ মই দুহেজাৰ বাইছ চনৰ পৰাই মই অধ্যয়ন কৰিছোঁ আনকি গোলাঘাট জিলাৰ ভিতৰত কি কয় মোৰ আগতে কি হৈছে কি হোৱা নাই মোক সোধক মই কি কৰিছোঁ তো মোক গোলাঘাট জিলাৰ ভিতৰতে প্ৰশাসনক ট্ৰেইনিং দিবলৈ মই মই প্লেনিং মই ছেমিনাৰ বা বিভিন্ন ধৰণৰ টুলকিটো মই তৈয়াৰ কৰিছোঁ আৰু আজিও যদি এই প্ৰশাসনে গুৱাহাটীৰ পি ডব্লিউ ডি বিভাগ বা গুৱাহাটীৰ ভিতৰত থকা ৰাজ্য চৰকাৰ প্ৰশাসনে যে আজি ট্ৰেইনিং কৰিবলৈ বিচাৰে মই তেওঁলোকৰ কাৰণে এটা সুন্দৰ এটা ট্ৰেইনিং আয়োজন কৰিবলৈ মই প্ৰস্তুত আছো মই চৰকাৰক সহায় কৰিবলৈ বিচাৰোঁ যদি চৰকাৰে মোৰ সহায় বিচাৰে ঠাইত গৈছে যুৱকসকল যথেষ্ট কিছুমানে সুধিছে মই সংগ্ৰহ লৈছোঁ নেকি যুৱকসকল খঙাল হৈ গৈছে যুৱকসকলে কৈছে আমি প্ৰতিবাদ ক'বলৈ পোৱা নাই আজি মাজুলীত গ'লো কলেজৰ এটা গেট বন্ধ কৰি দিলে যদি প্ৰধানমন্ত্ৰী মোদী কিবা সবাহ হ'লেহেঁতেন তেতিয়া কলেজ গভমেণ্ট স্কুলৰ ল'ৰা ছোৱালীক স্কুল কেঞ্চেল কৰি সেই গভমে চৰকাৰী স্কুলৰ ল'ৰা ছোৱালীবোৰ প্ৰধানমন্ত্ৰী মোদীৰ ৰেলীত লৈ গ'লেহেঁতেন কিন্তু আজি আমি বিৰোধী দলৰ এটা মঞ্চত যি ল'ৰা ছোৱালী কলেজৰ ছাত্ৰ ছাত্ৰীসকলৰ এটা স্বাধীনতা আছে যে আমাৰ মঞ্চত আহি আমাৰ লগত বাৰ্তালাপ কৰিব পাৰে সেইখিনি কৰিব নিদিলে কলেজৰ প্ৰশাসনে কলেজৰ গেটটোৱে বন্ধ কৰি দিলে আজি বিবৰুৱা কলেজৰ সন্মুখত বেৰিকেড লগোৱা আছে কলেজৰ ছাত্ৰ ঘৰত আজি পুলিচ গৈছে কা আইন আমি ভাল পাওঁ বেয়া পাওঁ পিছত কথা কিন্তু প্ৰতিবাদ কৰাটো আমাৰ লগৰ এটা গণতান্ত্ৰিক অধিকাৰ আৰু এইখন চৰকাৰ পুলিচৰ ভয় দেখাই আজি গণতান্ত্ৰিক অধিকাৰ যুৱক সমাজক দিয়া নাই তাৰ বিৰুদ্ধে আজি অসমত যুৱকসকল খঙগাল হৈ গৈছে কোৱা নাই মানুহে মোক কৈছে দাদা জিকা পিছত আকৌ এবাৰ আহিব জিকা পিছত আমাক পাহৰি নাযাব কিছু ৰাজনীতিবিদ এজন দুজন তিনিজন মানে হাতত যিমান আঙুলি আছে তাতকৈ কম মানুহে এইখিনি কথা কৈছে যিমান যিমান মানে আমি গণনা কৰিব নোৱাৰোঁ তাতকৈ বেছি মানুহে কৈছে যে কংগ্ৰেছ দল এবাৰ জিকিবই যোৰহাটত এবাৰ আমাক কংগ্ৰেছ লাগে যোৰহাটত আমাৰ আমাৰ এইজন সাংসদ জিকি যোৱাৰ পিছত আকৌ ৰাইজৰ মাজত দেখা পাব লাগে বিজেপিয়ে কৈছে দেইটো বিজেপি নিজৰ কথা কৈ থাকিব এইটোৱেতো লোকতন্ত্ৰ মইতো তেওঁক ক'ব কি ক'ব পাৰে কি ক'ব নোৱাৰে সেইটোতো মই বাধা দিয়া নাই তেওঁলোকে চব কথা ক'ব পাৰে বিজেপি বিজেপি আজি সেই অঞ্চলত আজিতো মোৰ সেই বিজেপি তাত অঞ্চলত ভোট বিচাৰিবলৈ গৈছে নে নাই যোৱা মোৰ মতেতো গৈছে ত' বিজেপি যাব পাৰে মই কিয় যাব নোৱাৰো বিজেপি প্ৰাৰ্থী আজি তেওঁলোকে বিভিন্ন অঞ্চলত গৈ ইফতাৰ ৰোজা সময়ত তেওঁ গৈছে অ বিজেপি গ'লে ঠিক আছে আমি কংগ্ৰেছে কিতাপ যাব নোৱাৰোঁ এইটোনো কি কথা হ'ল সেইকাৰণে মই কৈছোঁ যে যোৰহাটৰ ভিতৰত আমাৰ খুব ভাল এটা অৱস্থা আমাক খুব ভাল এটা পৰিৱেশ মই দেখা পাইছো এইটোৱে কৈছো মুখ্যমন্ত্ৰী নিজৰ কথা কৈ থাকক আমি নিজৰ কথা কৈ থাকিম লোকতন্ত্ৰত সকলোৱে নিজৰ কথা ক'ব পাৰে শেষত গৈ জনতা জনসাধাৰণ যদি ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যন হয় যি যদি প্ৰশাসনে নিৰপেক্ষভাৱে কাম কৰে ৰাইজক যদি নিজৰ মতে তেওঁলোকে ভোট দিব পায় সুবিধাটো পায় পৰিৱেশটো পায় সাংবাদিকসকলে একেৰাহে প্ৰশ্ন সবকে সুধিবলৈ এটা সুবিধা পায় ত'তে আমাৰ জয় হোৱাটো নিশ্চিত মই প্ৰত্যেক নিৰ্বাচন টাফ নিৰ্বাচন ধৰোঁ যদি আজিৰ তাৰিখত কলিয়াবৰ লোকসভা একে একে মানে একে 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 থাকিলোহেঁতেন মই তেতিয়াও এটা টাফ নিৰ্বাচন হিচাপে মই গ্ৰহণ কৰিলোহেঁতেন মই কেতিয়াও অ'ভাৰ কনফিডেণ্ট নহওঁক মই প্ৰত্যেক নিৰ্বাচনটো টাফ নিৰ্বাচন হিচাপে মই গ্ৰহণ কৰোঁ মোৰ সন্মুখত যিজনে হওক মোৰ সন্মুখত কোনো নাথাকিলেও মই নিজৰ লগতে প্ৰতিযোগিতা কৰিলোহেঁতেন কি আগতকৈ আৰু বেছি ভাল কৰিব লাগে তো মই আজিও মই ৰাজনৈতিক বিৰোধী তপন গগৈ ডাঙৰীয়াক সন্মান কৰোঁ কিন্তু এটাহে দুখ যে তপন গগৈ ডাঙৰীয়া দীপ গগৈ ডাঙৰীয়াৰ ওচৰত গ'ল কিন্তু ডিব্ৰুগৈ ডাঙৰীয়া যে আক্ষেপ পালে মনত এটা দুখ পালে আজিলৈকে তপন গগৈ ডাঙৰীয়া ডিব্ৰুগড় ডাঙৰীয়াৰ পৰা ক্ষমা বিচাৰি বিচৰা নাই নিশ্চয় যদি ৰাজনৈতিকভাৱে বোট ৰাজনৈতিকভাৱে অপপ্ৰচাৰ চলাবলৈ যাব পাৰে তো মানুহে যি আঘাত পালে তাৰলৈ এটা মানৱীয়তা চিন্তাৰে ক্ষমাটো বিচৰাটো তেওঁলোকৰ দায়িত্ব কালি জিতেন্দ্ৰ সিং আহি কৈছে ৰাইজে যেতিয়া কৈছে দাদা জিকা পিছত আকৌ আহিব আৰু কি গেৰেণ্টি লাগে আৰু যুৱকখিনি কৈছে আমি আপোনাক বিচাৰোঁ আৰু কিছুমান কাগজত হেডলাইনবোৰ তেনেকুৱা আহিছে যে মানুহে আজি কথাৰে নহয় আজি আমাৰতো পাৰ্লামেণ্টৰ পাঁচ বছৰত গোটেই ৰেকৰ্ডবোৰতো আছেই গোটেই তথ্যবোৰ চাই লওক আমি কৰ্মৰ যোগেদি মই কথাৰে যোগেদি মানুহৰ আশীৰ্বাদ ল'বলৈ বিচৰা নাই মই কৰ্মৰ যোগেদি ৰাইজৰ আশীৰ্বাদ ল'বলৈ বিচাৰি আছোঁ নহয় মোৰ ক্ষতি নহয় চব ৰাজনী ৰাজনৈতিক ক্ষেত্ৰত নিৰ্বাচনৰ ক্ষেত্ৰত যিকোনো পৰিস্থিতিৰ কাৰণে আমি সদায় সক্ৰিয় হৈ থাকিব লাগে ভাল হওক বা বেয়া হওক মই ভাবোঁ আমাৰ তৈয়াৰী আছে আমি তিনিটা সমষ্টিত আমাৰ ভাল এটা নিৰ্বাচনী প্ৰচাৰ চলিব আৰু ৰাইজৰ পৰা যথেষ্ট সোৱাৰী আমি পাওঁ এতিয়া চাওক তেওঁলোকে অংকৰ কৈ থাকক তেওঁলোকে অংকৰ লৈ ব্যস্ত হৈ থাকক ৰাইজে কি বিচাৰিছে আজিৰ তাৰিখত ৰাইজে কি বিচৰা কথা বিজেপিয়ে পাতিছেনে এতিয়া মই যোৰহাটত কৈছোঁ যোৰহাট আমাৰ মেডিকেল কলেজ হ'ব লাগে মুখ্যমন্ত্ৰীয়ে কৈছে তেৰকটা মই কৈছোঁ তিৰক শিৱসাগৰ হাইৱে ভাল হ'ব লাগে কোনোবাই মন্ত্ৰী মোক বালি পাৰিছে মই কৈছোঁ মাজুলীত গড় খনিয়া নিয়ন্ত্ৰণ হ'ব লাগে কোনোবাই কোনোবাই বেলেগ মন্ত্ৰীজন মোক কাৰ লগত বিয়া হ'ল সেইটো কথা পাতিছে মই কৈছোঁ গভমেণ্ট কলেজবোৰ উন্নত হ'ব লাগে কিছুমানে কৈছে মই ডেৰ লাখকৈ হাৰিম ত' এইটোৱেতো পাৰ্থক্য মানুহে চাই আছে মানুহে আমাৰ দুটা দলৰ নিৰ্বাচনী প্ৰচাৰৰ পাৰ্থক্যটো চাই আছে আৰু ৰাইজৰ বিবেকৰ ওপৰত মোৰ একশ শতাংশ বিশ্বাস আছে হ'ব থেংক ইউ থেংক ইউ চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ